নমস্কাৰ, মই দুলুমণি বৰ্মন আৰু এই মুহূৰ্তত লৈ আহিছোঁ ৰাজ্যবাসীলৈ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আৰু এই খবৰকেইটা অসমৰ নাগৰিক হিচাপে আপুনি মই জনাটো অতি প্ৰয়োজনীয়। এই 5 মিনিটৰ নিউজকেইটা সম্পূৰ্ণকৈ চাই থাকিব। যদি এনেধৰণৰ নিউজ আপুনি নিতৌ চাব বিচাৰে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। তেন্তে লৈ আহিছোঁ আজিৰ প্ৰথমটো খবৰ। আৰু আজিৰ প্ৰথমটোৱে লৈ আহিছোঁ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। অগ্নিবীৰৰ বাবে আপুনি আজিয়ে কৰক আবেদন, কিয়নো অন্তিম সময়সীমা শেষ হ'ব কাইলৈ দিনটোত। অগ্নিবীৰৰ বাবে ওলাইছে চাকৰি। দ্বাদশ শ্ৰেণী উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ বাবে এটা অতিকৈ ভাল খবৰ। এই মুহূৰ্তত দ্বাদশ উত্তীৰ্ণ চাকৰি প্ৰত্যাশী নিবনুৱা যুৱক যুৱতীসকলৰ বাবে এটা অতিকৈ ভাল খবৰ। মুকলি হৈছে হাজাৰ হাজাৰ চাকৰি। অগ্নিবীৰত বৃহৎ নিযুক্তি। অগ্নিবীৰ, অগ্নিবীৰ ক্লাৰ্ক, ষ্ট'ৰ কীপাৰ, কাৰিকৰী পদৰ বাবে বিচৰা হৈছে আবেদন। অষ্টম, দশম, দ্বাদশ শ্ৰেণী উত্তীৰ্ণ কৰিব পাৰিব আবেদন। যিকোনো স্বীকৃত বোৰ্ড বা বিশ্ববিদ্যালয়ৰ পৰা উত্তীৰ্ণ হ'ব লাগিব আবেদনকাৰী। আৰু এই চাকৰিৰ আবেদনৰ অন্তিম তাৰিখ হৈছে 20 জুলাই। দৰমহা নিৰিখ প্ৰতিমাহে 30,000 টকাৰ পৰা 40,000 টকা। প্ৰাৰ্থীৰ বয়স হ'ব লাগিব 23 বছৰ। আৰু অনলাইনৰ জৰিয়তে কৰিব পাৰিব এই আবেদন। ভাৰতীয় সেনাৰ অফিচিয়েল ৱেবছাইটত কৰিব পাৰিব এই আবেদন। এই মুহূৰ্তত আন এক অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, কিয়নো এতিয়া হুৰা হুৰে হ্ৰাস পাইছে টকাৰ মূল্য। এতিয়া সৰ্বকালৰ ভিতৰত সৰ্বনিম্ন স্থিতিত আছে টকাৰ মূল্য, কিয়নো 1 টকাত এতিয়া হৈছেগৈ 80.05 ডলাৰ। এই মুহূৰ্তৰ এক অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, হুৰা হুৰে হ্ৰাস পাইছে টকাৰ মূল্য। আৰু এতিয়া 1 ডলাৰৰ মূল্য হ'লগৈ 80.05 টকা। 7 পইচা অৱনমিত টকাৰ মূল্য। ডলাৰৰ বিপৰীতে সৰ্বকালৰ নিম্ন স্থিতিত টকাৰ মূল্য। আজি পুৱাই 80.05 টকা পৰ্যন্ত নিম্নগামী হয় টকাৰ মূল্য। বিগত কিছুদিন ধৰি হুৰা হুৰে হ্ৰাস পাইছে টকাৰ মূল্য। হুৰা হুৰে হ্ৰাস পাইছে টকাৰ মূল্য। 1 ডলাৰৰ মূল্য হ'লগৈ 80.05 টকা। এই মুহূৰ্তত এক বিগ ব্ৰেকিং নিউজ। অৰুণোদয় আঁচনিৰ হিতাধিকাৰীক লৈ হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। ধনী মানুহে স্বইচ্ছাই এৰিব লাগিব অৰুণোদয় আঁচনিৰ সুবিধা। তাৰ বাবে এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব হিমন্ত বিশ্ব চৰকাৰে, সেয়াও ক'লে হিমন্ত বিশ্ব শৰ্মাই। তদুপৰি 10 অক্টোবৰৰ পৰা অৰুণোদয় আঁচনিৰ হিতাধিকাৰীয়ে লাভ কৰিব ধন। এই মুহূৰ্তত এক বিগ ব্ৰেকিং নিউজ। অৰুণোদয় হিতাধিকাৰীক লৈ হিমন্ত চৰকাৰৰ বৃহৎ ঘোষণা। ধনী মানুহৰ পৰা অৰুণোদয় ধন কৰ্তনৰ উপায় উলিয়ালে মুখ্যমন্ত্ৰীয়ে। চৰকাৰী চাকৰি কৰা আৰু আৰ্থিকভাৱে সবল পৰিয়ালে স্বইচ্ছাই এৰিব লাগিব অৰুণোদয় ধন। প্ৰতিটো হিতাধিকাৰীৰ পৰিয়ালৰ ঘৰত লগোৱা হ'ব অৰুণোদয়ৰ ছাইনবোৰ্ড। আৰু অৰুণোদয় আঁচনিৰ ধন লাভ কৰা প্ৰতিটো পৰিয়ালে ৰুব লাগিব গছপুলি। আৰু মুখ্যমন্ত্ৰীয়ে কৈছে যে ছাইনবোৰ্ড লগালে ধনী মানুহে নিজে নিজে এৰি দিব অৰুণোদয়। ডিচেম্বৰ মাহৰ ভিতৰত সম্পূৰ্ণ হ'ব সকলো কাম কাজ। 10 অক্টোবৰৰ পৰা অৰুণোদয় হিতাধিকাৰীয়ে লাভ কৰিব 1,250 টকাকৈ। 1,000 টকাৰ পৰা 250 টকা বৃদ্ধি অৰুণোদয় আঁচনিৰ ধন। আৰু 250 টকা কাৰেণ্টৰ বিল হিচাপে পৰিশোধন কৰিব চৰকাৰে। প্ৰতিটো সমষ্টিত নতুনকৈ 6,000 পৰিয়ালে লাভ কৰিব অৰুণোদয়। এই মুহূৰ্তত আন এক অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। এফালে জনতা বৰ্তমান সময়ত মূল্য বৃদ্ধিক লৈ সমস্যাত পৰিছে, আৰু তাৰ মাজতে পুনৰবাৰ খাদ্য সামগ্ৰীৰ ওপৰত নতুনকৈ চৰকাৰে GST আৰোপ কৰিছে। আৰু ইয়াকে লৈ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে এইবাৰ সৰব হৈ পৰিছে নৰেন্দ্ৰ মোদী নেতৃত্বাধীন BJP চৰকাৰৰ বিৰুদ্ধে। এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ, খাদ্য সামগ্ৰীৰ ওপৰত GST আৰোপ কৰাক লৈ সৰব হৈ পৰিল অৰবিন্দ কেজৰিৱাল। খাদ্য সামগ্ৰীৰ ওপৰত GST আৰোপ কৰি ঠিক কৰা নাই মোদী চৰকাৰে। মূল্য বৃদ্ধিত এফালে জনতা সমস্যাত পৰিছে, আনফালে GST নামত জনতাৰ পৰা কৰ লৈছে নৰেন্দ্ৰ মোদী চৰকাৰে। আৰু আজিৰে পৰা মূল্য বৃদ্ধি হ'ল বহু সামগ্ৰীৰ। পেকেটত থকা গাখীৰ, পেকেটত অহা আটা, চাউল, পনীৰ, দৈ, মুড়ি, লাচি, মৌ, চয়াবিন, মটৰ গুড়, LED বাল্ব, লেম্প, 1,000 টকাৰ ওপৰত হোটেলৰ কোঠা, চামুচ, কাটা চামুচ, মেপ চাৰ্ট, চলাৰ বেটাৰ, হিটাৰ, এইবোৰ সকলো সামগ্ৰীতে GST বৃদ্ধি কৰিলে। তাৰ উপৰিও বেংকৰ পৰা চেকবুক ল'লে আপুনি GST ভৰিব লাগিব। স্বাস্থ্যসেৱা খণ্ডত 5%ৰ পৰা 12% GST দিব লাগিব।
5000 টকাৰ ওপৰত কেবিনত ৰুগিয়ে দিব লাগিব 5% জিএছটি। খাদ্য সামগ্ৰীৰ ওপৰত জিএছটি আৰোপ কৰাক লৈ হৰব হৈ পৰিল অৰবিন কেজৰিৱাল। আৰু এতিয়া আহিছোঁ পৰৱৰ্তী বাতৰি মাজলৈ। উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত যিসকলে এইবাৰ উত্তীৰ্ণ হৈছে সেই ছাত্ৰ ছাত্ৰীসকলৰ বাবে এক ভাল খবৰ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীৰ ঘোষণা যে যিসকল ছাত্ৰীয়ে এই পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে আৰু যিসকল ল'ৰাই লেটাৰ মাৰ্কছ লাভ কৰিছে তেওঁলোকক দিব স্কুটি। এই মুহূৰ্তত উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণসকললৈ মুখ্যমন্ত্ৰী ডাঙৰ ঘোষণা। উচ্চতৰ মাধ্যমিকত চূড়ান্ত পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা ছাত্ৰীসকলক দিব স্কুটি। আনহাতে লেটাৰ মাৰ্ক পাই পাছ কৰা ছাত্ৰসকলকো দিব হিমন্ত চৰকাৰে স্কুটি। দুৰ্গা পূজাৰ আশে পাশে এই স্কুটি প্ৰদান কৰিব হিমন্ত চৰকাৰে। এই মুহূৰ্তত আন এক অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। অখিল গগৈয়ে ক্ষমা বিচাৰিছে। ৰাষ্ট্ৰপতি নিৰ্বাচনৰ সময়ত যোৱাকালি ৰাষ্ট্ৰপতি নিৰ্বাচন হৈ থকা সময়ত দ্ৰুপদী মুৰ্মুৰ প্ৰসংগত কিছু আপত্তিজনক মন্তব্য কৰিছিল, কিছু বিতৰ্কিত মন্তব্য কৰিছিল অখিল গগৈয়ে। অৱশেষত সেই মন্তব্য সেই শব্দসমূহ উঠাই লৈ যদিহে কাৰোবাৰ মনত দুখ দিছে তেন্তে তেওঁ ক্ষমা বিচাৰিছে আৰু সেই শব্দকেইটা উঠাই লৈছে, প্ৰত্যাহাৰ কৰিছে অখিল গগৈ। এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। ৰাষ্ট্ৰপতি নিৰ্বাচনত কৰা মন্তব্যৰ বাবে ক্ষমা বিচাৰিলে অখিলে আৰু দ্ৰুপদী মুৰ্মুৰ প্ৰসংগত মন্তব্য কৰিছিল অখিল গগৈয়ে। আদিবাসী আৰু চাহ জনগোষ্ঠীৰ মাজত সৃষ্টি হৈছিল ব্যাপক প্ৰতিক্ৰিয়া। আনুষ্ঠানিকভাৱে সেই কথা উঠাই ল'লে অখিল গগৈয়ে। ৰাষ্ট্ৰপতি নিৰ্বাচনত কৰা মন্তব্যৰ বাবে ক্ষমা বিচাৰিলে অখিলে। দ্ৰৌপদী মুৰ্মুৰ প্ৰসংগত মন্তব্য কৰিছিল বিধায়ক অখিল গগৈয়ে। এই মুহূৰ্তত আন এক উদ্বেগৰ খবৰ, কিয়নো এইবাৰ ভাৰতত ধৰা পৰিছে মাংকি প্ৰক্সৰ দ্বিতীয়টো সংক্ৰমণ। ইয়াৰ পূৰ্বে এজন লোকৰ দেহত ধৰা পৰিছিল মাংকি প্ৰক্সৰ সংক্ৰমণ আৰু আজিৰ দিনটোত দ্বিতীয়জন লোক সংক্ৰমিত হৈছে মাংকি প্ৰক্সত। এই মুহূৰ্তত এক অতিকৈ উদ্বেগৰ খবৰ, ভাৰতত ধৰা পৰিছে দ্বিতীয়টো মাংকি প্ৰক্সৰ সংক্ৰমণ। কেৰালাৰ কন্নুৰ জিলাত ধৰা পৰিছে আক্ৰান্ত ব্যক্তিজন। সংক্ৰমিত 31 বছৰীয়া লোকজন সম্প্ৰতি চিকিৎসাধীন আৰু 14 জুলাইত মাংকি প্ৰক্সত আক্ৰান্ত প্ৰথমটো সংক্ৰমণ ধৰা পৰিছিল। UAE ভ্ৰমণ কৰি অহা কেৰালাৰ এজন লোকৰ দেহত ধৰা পৰিছিল মাংকি প্ৰক্স আৰু দ্বিতীয় সংক্ৰমণ ধৰা পৰাৰ লগে লগে সতৰ্ক হৈছে কেন্দ্ৰীয় চৰকাৰ। বিমানবন্দৰ বন্দৰসমূহত যাত্ৰীসকলৰ স্বাস্থ্য পৰীক্ষা কৰাৰ নিৰ্দেশ কেন্দ্ৰীয় চৰকাৰৰ। আৰু এই মুহূৰ্তত লৈ আহিছোঁ এক অতিকৈ উদ্বেগজনক খবৰ। শেহতীয়া 24 ঘণ্টাত সমগ্ৰ অসমত কভিডত আক্ৰান্ত হৈ 3গৰাকীকৈ লোকৰ মৃত্যুৰ বাতৰি এই মুহূৰ্তত লৈ আহিছোঁ। আৰু শেহতীয়া 24 ঘণ্টাত প্ৰায় 750তকৈও অধিক লোকৰ দেহত কভিডৰ অৱস্থিতি ধৰা পৰিছে। এই মুহূৰ্তত এক অতিকৈ উদ্বেগৰ খবৰ, ৰাজ্যত দ্ৰুতগতিত বৃদ্ধি কভিডত আক্ৰান্তৰ সংখ্যা। যোৱা 24 ঘণ্টাত 764জনৰ দেহত ধৰা পৰিল কভিড আৰু কভিডত আক্ৰান্ত হৈ মৃত্যুৰ সংখ্যা 3জনকৈ লোকৰ।